friends, welcome back to my channel. And I'm going to show you a video today. Here we go. Hello, friends. Welcome back to my channel. So friends, I know that many people have a lot of swap that is Bostu collection, Kora, Bostu, I mean, how many people have a lot of swap that is. Murota swap is, Purana Bostu bilag, I mean, how many people have a lot of swap that is. I mean, how many people have a lot of swap that is. Pora, ectokal, like, kiki poisa noha hoi gusi, bhoot collection kori moi rakhisu. I mean, collection kori kene ke rakhisu, etia mohi to Bostu apna loko so kori bisa isu. Moi Bostu collection kori bhoot phalpa. So apna loke ikhni sai loksun moi, poisa bilag moi kene tore hojotone rakhisu, hitu Bostu apna loke eba sai loksun video dut. So friends, etia mohi apna dekhuam je moi poisa collection kini kot rakhisu, ekdom horu ke bhoot din agote ponaisu, ikhon ekhon BRCT asil de, BRCT upor moi bilag Bostu logaisu. এইবিলাক বিয়ার সিটি এখন বিয়ার সিটি আছে এখন তার উপর লগাইছো এটা মই আপোনাক দেখাম পয়সার কালেকশন এ সাউক মই জিমানখিনি কালেকশন কৰিব পাইছি খিনি ৰাখিছো দেই এটো 5 পয়সা 10 পয়সা 20 পয়সা 25 পয়সা 25 পয়সা দুটা আছেলে সো দুটা 50 পয়সা এটো এটা আর ওই এটো এটা 1 টকা এটো এটা 1 টকা এটো এটা 1 টকা 1 টকা তিনিটা আছিল আমার তিনিটা 1 টকা 2 টকা এটো এটা 2 টকা এটো এটা 2 টকা এটো এটা সব 2 টকা তো এটো এটা মডেল এইটো এটা এখন হাতৰ নিচিনা মডেল ফুলৰ নিচিনা মডেল আৰু 5 টকা মই যে আপোনাক দেখুৱাইছো 5 টকা দেখুৱা নাই এইটো হল 5 টকা আৰু 50 পয়সা মই যে আপোনাক দেখুৱাইছো এইটো এটা 50 পয়সা আৰু পিছত ইয়াৰ উছৰ নাই কিন্তু মানে পিছত মই আৰু এটা কালেকচন কৰিলো 50 পয়সা হল এইটো সো এইটো এটা 50 পয়সা আৰু এইটো এটা মানে এইটো ফার্স্ট আছিল এইটো হল সেকেন্ড আৰু এইটো হল 5 টকা আৰু এইটো 5 টকা মানে এটা গোল্ডেন 5 টকা আৰু এটা নরমাল 5 টকা এটা হল মোটা 5 টকা আপোনাক নিশ্চয় গম পায় আৰু এইটো হল 10 টকা আৰু এইটো পয়সা কি পয়সা গম না পালো এটো এনেকে মই পাইছো দে মানে কোন পয়সা তো মানে লিখা নাই হাফ রুপি বলি আছে ইয়াত আছে যে হাফ রুপি বলি লিখা আছে এটো আগত দিনত ইউজ হৈছিল সাকে দে ম আইটা হতে ম কিবা এটো বস্তু দিছে সো মই গম না পাও দে এখিনি হল মোর পয়সা কালেকশন মই রাখি থৈ দিছো এনেকে মই বন্ধ কৰি ধুনিয়া আজি কিমান বছৰ আগতে মই বনাইছো এটো বস্তু জানে নে এখিনি ঠাই ৰাখিছো আৰু যদি ম কিবা যদি কালেকশন পাই যাও মই ইয়াত মই ভৰাই ভৰাই যাম So, বহুত দিন আৰু লগা নাই মানে এটো কাটি দিম কাটি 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 ইয়াত মানে বহুৱাই যাম মই তেনেকে ইখিনি হল মোৰ পয়সা কালেকশন সো ফ্রেন্ডস মোৰ পয়সা কালেকশন কেনেকুৱা লাগিছে আপোনালোকে প্লিজ এবাৰ কমেন্ট কৰি কবলে না পাহৰিব এতিয়া মই আপোনাক দেখুৱাম যে আগত যে ৰেলৰ টিকেট আছিলে ৰেলৰ টিকেট বিলাক আপোনালোকে দেখিছে একদম মোটা মোটা আছিল বৰ্তমান যোনখিনি সৰু সৰু ল'ৰা ছোৱালী তেওঁলোকে কিন্তু নাজানে তেওঁলোকে দেখিছে ডাঙৰ ডাঙৰ ৰেলৰ টিকেট একদম আমি যেতিয়া সৰু আছিলোঁ এনেকুৱা এনেকুৱা মোটা মোটা টিকেট আছিলে সেইবিলাকো মই ৰাখি দিছোঁ সযতনে কাৰণ ইন ফিউচাৰত মানে সৰু ল'ৰা ছোৱালীবিলাকক দেখাব পাৰিম তো চাই লওকচোন চাওক মই এখন হ'লে আপোনালোকক মই দেখুৱাম চাই লওকচোন প্লিজ ফ্ৰেণ্ডছ মূলত এনেকুৱা কিছুমান কাৰ্টুন থাকে য'ত কাৰ্টুন মই কিছুমান এন বস্তু মানে সযতনে লুকাই ৰাখোঁ যাতে কোনোৱে মানে হাত দিব নোৱাৰে চ' এনেকৈ টাইপৰ কাৰ্টুনৰ পৰা মই ওলালোঁ মই ইমান বেছি নেদেখুৱালোঁ আপোনাক অকণমান দেখুৱাওঁ তাই এনেকুৱা টাইপৰ কাৰ্টুনৰ পৰা মই এইটো এটা জেমেটি বক্স ওলাওঁ এইটো মই যেতিয়া স্কুল পঢ়ি আছিলোঁ তেতিয়া জেমেটি বক্স হয় চ' মই এইবিলাক সযতনে ৰাখি থৈ দিছোঁ এতিয়া ইয়াতে মই এনেই জাষ্ট ৰাখিছোঁ কিবা কিবি বস্তু এইটো বস্তু মোক এজন ছাৰ এজনে গিফ্ট দিছিল পেন তেতিয়াৰ সময়ৰে আছিল আৰু এয়া চাওক ৰেলৰ টিকেট এইবিলাক হ'ল একদম পুৰণা বহুত বছৰ আগৰ আজি যদি ইয়াত যদি চনটো যদি আছে মই দেখুৱাবলৈ চেষ্টা কৰিম আপোনালোকক 2007 চনৰ ৰে'লৰ টিকেট এয়া চাওক আগতে ৰে'লৰ টিকেটবিলাক এনেকুৱা আছিল ইমান সৰু সৰু আছিল আৰু ইমান টাইট হৈ দেখিছে চ' এইবিলাক বস্তু মই সযতনে ৰাখিছোঁ এইবিলাক বস্তু যেতিয়া আপোনালোকে মানে কালেক্ট কৰি ৰাখিব তেতিয়া আপোনালোকে ইন ফিউচাৰ বহুতকে দেখুৱাব পাৰিব চ' এইখিনি বস্তু মই ৰে'লৰ টিকেট কালেকশ্যন কৰিব ৰাখিছোঁ আৰু ইয়াতে মই এইবিলাক বস্তু ৰাখিছোঁ ইয়াত আকৌ মানে বহুত পইচা আছে কিছুমান সোমাই যোনবিলাক বস্তু বৰ্তমান নচলে আৰু সেয়াই আৰু বহুত মানুহে কি কৰে মোবাইল কিনে মোবাইল চেঞ্জ কৰে এনেকৈ থাকে মোৰ তেনেকুৱা হৈছিল মোৰ মানে কি হৈছে মোবাইলটো একদম লাষ্ট ফিনিচিংলৈকে মই চলাই ৰাখোঁ চাপোজ কিবা এটা বেয়া হ'ল মানে মই কেতিয়াও বিক্ৰী কৰি নিদিওঁ কাৰণ সেইবিলাক বস্তু এটা কালেকশ্যন কৰি মই বস্তু ভাল পাওঁ আপোনালোকৰ যোনটো বস্তু মই এইমাত্ৰ কৰোঁ চ' একদম ষ্টাৰ্টিঙৰ পৰা এতিয়ালৈকে মই কেইটা মোবাইল চেঞ্জ কৰিছোঁ মই আপোনালোকক দেখুৱাই আছোঁ গোটেইকেইটা মোবাইল মই ৰাখি থৈ দিছোঁ সেইবিলাক বিক্ৰীও কৰিব পাৰিলোঁ হয় নকৰিলোঁ লগত ৰাখি থৈ দিছোঁ ইন ফিউচাৰত মই চাই চাই মোৰ মনটো ভাল লাগিব সেইখিনি বস্তু মই আপোনালোকক এতিয়া শ্বেয়াৰ কৰিম চ' চাই লওকচোন এতিয়া মই ইয়াতে হাতখন দিছোঁ এইটো বস্তু লৈছোঁ এতিয়া মই আপোনালোকক দেখুৱাম মোৰ কেইটা মোবাইল আছিল আৰু এতিয়া সযতনে ৰাখি থৈ দিছোঁ মোবাইলকেইটা এইটো ভালেই আছিল কিন্তু মই বিকিব পাৰিলোঁ কিন্তু নকৰিলোঁ এতিয়াও চাগে কাম দিবই চ' ফ্ৰেণ্ডছ এইটো হ'ল মোৰ লাইফৰ প্ৰথম মোবাইল স্পাইচ কোম্পানীৰ আছিল বহুত মানে এইটো বস্তু কি হ'ল মানে আমি যি স্ক্ৰীন টাচ হয় এইটো হ'ল নেইল টাচ আছিল
স্ক্রিনে দি গলে নালালে নেইলটো যে আছে নহয় নেইলটো দি টাচ কৰিব লাগে তেতিয়াহে যায় বিৰাট ধুনীয়া এটা মোবাইল আছিল চাওক না বিৰাট ধুনীয়া আৰু ষ্টাইলিছো আছিল তাৰপিছত মই কিনিলোঁ এইটো কিনিছোঁ এইটো চাওক এইটো স্পাইচৰে হয় স্পাইচ কোম্পানী চ' এইটো তাৰপিছত এইটো কিনিলোঁ এইটো বহুত দিন আছিল তাৰপিছত কিনিছিলোঁ মই এইটো এইটো নকিয়া এইটো নকিয়া কিন্তু এতিয়াও আছে দেই এতিয়াও কাম কৰি থাকে এইটো ভালেই আছে মই এতিয়াও ইউজ কৰিব মই আপোনাক দেখুৱাই আছোঁ চাওক চাওক দেখিছে এইটো এতিয়াও কাম কৰি আছে তাৰপিছত কিনিছিলোঁ মই এইটো এইটো মানে ভালে বহুত কাম দিছে এইটো বহুত লগৰী এইটো জাষ্ট কিবা মানে মোৰ এইটো বস্তু প্ৰব্লেম হ'ল তাৰপিছত নতুন এটা চেল কিনি ল'লোঁ চ' এইটো বস্তু আৰু ভাল মানে এইটো বস্তু বেয়া হৈছে তাৰপিছত চাগে চাৰ্জ কৰিলে ভাল কৰিলে আজিও ঠিক হৈ যাব নাজানো আৰু চ' চাওক মই এইটো বস্তু দেখুৱাইছোঁ এইটো বস্তু এতিয়াও ভাল আছে দেখিছে আপোনাক দেখা পাইছে এইকেইটা হ'ল মোৰ মোবাইলৰ কালেকশ্যন শুন আমি যেতিয়া স্কুল কলেজত পঢ়োঁ বহুত মেমৰি আমাৰ থাকি যায় চ' সেই মেমৰিত এটা বস্তু হ'ল কি আমাৰ আই কাৰ্ড থাকে বা বেষ্ট থাকে স্কুলত আমাৰ বেষ্ট আছিল তাৰপিছত স্কুল মানে হাই ছেকেণ্ডাৰীৰ পৰা মানে আই কাৰ্ড পোৱা ষ্টাৰ্ট কৰিলোঁ আই কাৰ্ড হ'ল বৰ্তমান আগতে আছিল বেষ্টৰ সময়ত সেইবিলাক বস্তু মই কালেকশ্যন কৰি ৰাখি থৈ দিছোঁ চ' এতিয়া পাছত সেইখিনি মই আপোনালোকক দেখুৱাম চাই থাকোঁ আপোনালোকে চাওক ফ্ৰেণ্ডছ এইখন হ'ল এখন বিয়াৰ চিঠি বিয়াৰ চিঠিখন ইপিনে এখন খোলে আৰু ইপিনে এখন খোলে এনেকৈ ৰাখিছোঁ এয়া চাওক এইটো মোৰ স্কুলৰ বেটছ যিকোনো এটা বেটছ মই ৰাখি দিছোঁ মানে এভৰি ইয়াৰ স্কুলত বেলেগ বেলেগ বেটছ দিছিল চ' এনেকৈ ৰাখিছোঁ চ' তাৰপিছত মই হাই ছেকেণ্ডাৰীত পঢ়িলোঁ হাই ছেকেণ্ডাৰীখন আই কাৰ্ড তাৰপিছত মই হাই ছেকেণ্ডাৰীৰ পৰা বিবৰুৱা কলেজত মই আহিলোঁ চ' বিবৰুৱা কলেজৰ মানে প্ৰত্যেকটো মানে তিনিটা তিনিটা ইয়াৰ আছিল নহয় মানে কি হ'ল আমাৰ ছেমিষ্টাৰ আছিল কিন্তু মানে এভৰি ইয়াৰত এখনকৈ দিছে মানে ফাৰ্ষ্ট ছেমিষ্টাৰ ছেকেণ্ড ছেমিষ্টাৰ এখন আই কাৰ্ড থাৰ্ড ফ'ৰ্থ এখন আই কাৰ্ড আৰু ফ'ৰ্থ ছিক্স এখন আই কাৰ্ড তেনেকৈ আছিল আৰু এইবিলাক হ'ল মোৰ আই কাৰ্ডৰ ষ্টাইল আৰু এটা কথা কওঁ মই খৰিৰ কালেকশ্যনো মোৰ আছিল এইটো ষ্টাৰ্টিঙৰ পৰা এতিয়ালৈকে যিমান মোৰ খৰি আছিল মোৰ খৰিৰ কালেকশ্যন আছিল যেতিয়া মই ইণ্টেৰিয়ৰ ডিজাইনিং কৰ্চটো কৰিলোঁ তেতিয়া মই বাস্তুশাস্ত্ৰ পঢ়িলোঁ বাস্তুশাস্ত্ৰত গম পালোঁ যে পুৰণা খৰি মানে ঘৰত ৰাখিব নালাগে যি খৰি বেয়া হয় সেই খৰি কেতিয়াও ঘৰত মানে ৰাখিব নালাগে মানুহৰ জীৱনৰ সময়বিলাক ৰখি যায় তেনেকুৱা টাইপৰ মানে কিছুমান কথা কয় ত' তেনেকৈ মই লাষ্টত খৰিবিলাক পেলাই দিলোঁ মানে ইমান বেয়া লাগিছিল কিন্তু উপায় নাই পেলাই দিলোঁ মানে খৰি ৰাখিব নাপায় ভঙা বস্তু মানে ঘৰত বেছিভাগ ৰাখিব নালাগে আৰু খৰিটো মানে স্পেচিয়েলি ঘৰত ৰাখিব নালাগে যোনটো বস্তু বেয়া হৈ আছে মানে সময় বন্ধ হৈ থকা খৰি কেতিয়াও ঘৰত ৰাখিব নালাগে চ' এটা বস্তুটো বস্তু দিলোঁ আপোনালোকক আৰু কথাটো জনাই দিলোঁ চ' সেইটোৱে ফ্ৰেণ্ডছ মই আজি ব্লগটোত আপোনালোকে এইটো বস্তু দেখুৱাব বিচাৰিছোঁ যে মই কেনেদৰে বস্তুবিলাক কালেকশ্যন কৰি ভাল পাওঁ আপোনালোকৰ লগতো যদি কিছুমানৰ লগতো যদি কিছুমান বস্তু মানে এণ্টিক টাইপ বস্তু থাকে প্লিজ আপোনালোকে মোক দিবলৈ চেষ্টা কৰিব মই বহুত ৰাখি ভাল পাওঁ এণ্টিক বস্তু ৰাখি মই বহুত বেছি ভাল পাওঁ আপোনালোকে প্লিজ কিছুমান যদি বস্তু আপোনালোকে আছে মোক দিবলৈ চেষ্টা কৰিব মোক আইতাহঁতেও বহুত বস্তু তেনেকৈ দিছে মানে কিছুমান মহাত্মা গান্ধীৰ মূৰ্তি পুৰণা তেনেকুৱা টাইপ বহুত কিছুমান দিবলৈ চেষ্টা কৰিছে মোক বহুত দিছে আৰু পাইছোঁ মই এণ্টিক বস্তু বহুত বেছি ভাল পাওঁ আৰু মই কিছুমান বস্তু যে বনাওঁ এণ্টিক টাইপ লুকছ দি বনাওঁ এইটো বস্তু যে মই বনাইছোঁ দেখিছেনে এইটো এটা মই ৰিচেণ্টলি বনাইছোঁ কিন্তু এইটো বস্তু এটা এটা এণ্টিক লুকছ দিছোঁ মই যেন পুৰণা মানে হেৰি হৈ গৈছে কালাৰটো মানে গুচি গৈছে এণ্টিক বস্তু মই বিৰাট ভাল পাওঁ সেইকাৰণে এইবিলাক বস্তু মই এণ্টিক টাইপ মানে বনাবলৈ চেষ্টা কৰোঁ চ' তেনেকুৱা টাইপৰ কথা আৰু চ' মই ভাবিছোঁ আজি মই আপোনালোকৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক শ্বেয়াৰ কৰোঁ আপোনালোকৰ ল'বলৈ এইখিনি কথা চ' আপোনালোকে কেনেকুৱা পাইছে এবাৰ প্লিজ কমেণ্ট কৰি ক'বলৈ নাপাহৰিব যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু ছাবস্ক্ৰাইবলৈ যি ঘণ্টা বটন আছে সেইটো প্লিজ প্ৰেছ কৰি বজাই দিবলৈ নাপাহৰিব আৰু লগ পাব এনেকুৱা এটা আৰু এটা ভিডিঅ'ত আজিলৈ বাই বাই